এদিনাখন এটা শিয়াল আৰু এটা সিংহই বন্ধু হৈ একেলগে চিকাৰ কৰাৰ কথা ভাবিলে শিয়ালটোৰ এটা পৰিকল্পনা আছিল সি সিংহক ক'লে তুমি সেই জোপোহাঁটোৰ আঁৰত লুকাই থাকিবা মই ৰৈ থাকিম যেতিয়াই কোনোবা জন্তু বাটলৈ ওলাই আহিব তেতিয়াই মই লাহেকৈ বাটত পৰি দিম আৰু ক'ম তোৰ শক্তি পৰীক্ষা কৰ তেতিয়া তুমি তাৰ ওপৰত জঁপিয়াই পৰিবা সিংহ এই কথাত মান্তি হ'ল আৰু দুয়ো একেলগে কাম আৰম্ভ কৰিবলৈ ধৰিলে যেতিয়াই অৰণ্যৰ পৰা এটা জন্তু ওলাই আহে তেতিয়াই শিয়ালে মাজবাটতে শুই দিয়ে আৰু কয় তোৰ শক্তি পৰীক্ষা কৰ তেতিয়া সিংহটো ওলাই আহে আৰু বেচেৰা জন্তুটোৰ ওপৰত জটিয়াই পৰে সিংহই তাৰ ভাগটো খোৱাৰ পাছত শিয়ালটোৱে তাৰ অৱশিষ্টখিনি হেঁপাহ পলুৱাই খায় এইদৰেই শিয়ালটোৱে সহজেই জীৱন ধাৰণ কৰিবলৈ ধৰিলে সোনকালেই সি নুদুকা আৰু স্বাস্থ্যৱান হৈ পৰিল কিন্তু ভাল খাদ্য খাই শিয়ালটো অহংকাৰী আৰু এলেহুৱা হ'বলৈ ধৰিলে মই কোৱাৰ বাবেহে সিংহই চিকাৰ ধৰিবলৈ সমৰ্থ হৈছে মই কোৱা কথাকেইটাত নিশ্চয় কিবা যাদু আছে যদি সিংহই মোৰ দৰে খেলটো খেলে তেন্তে ময়ো তাৰ দৰে চিকাৰ কৰিব পাৰিম এইবুলি ভাবি শিয়াল সিংহটোৰ ওচৰলৈ গ'ল আৰু ক'লে হেৰা বন্ধু এতিয়া মোৰ চিকাৰ কৰাৰ পাল অকলে তুমিয়েই সদায় চিকাৰ কৰাটো ভাল হোৱা নাই সিংহই ক'লে হে মোৰ বান্ধৱ শুনা মই তোমাতকৈ ডাঙৰ আৰু শক্তিশালী এই কাম মই তোমাতকৈ ভালকৈ কৰিব পাৰোঁ গতিকে আমি এইদৰেই চলাত তুমি কিয় বেয়া পাইছা তেতিয়া শিয়ালে ক'লে তুমিও মোৰ কথা শুনাচোন হে সিংহ ডাঙৰীয়া মই সেই মন্ত্ৰ থাকি কোৱাৰ বাবেহে তুমি চিকাৰ ধৰিব পাৰিছা ময়ো যিমানে ডাঙৰ চিকাৰ নহওক কিয় ধৰিব পাৰিম অৱশেষত সিংহ সন্মত হল পিছদিনাখন শিয়াল জোপোহাৰ আঁৰত লুকাই থাকিল আৰু সিংহই চাই থাকিল এটা ডাঙৰ হাতী ৰাস্তাৰে অহা সিংহই দেখা পালে সিংহই শিয়ালৰ কথা মনত পেলাই বাটত পৰি দিলে আৰু চিঞৰি কবলৈ ধৰিলে তোমাৰ শক্তি প্ৰয়োগ কৰা তাকে শুনি শিয়াল ওলাই আহিল আৰু হাতীৰ ওপৰত জপিয়াই পৰিল হাতীটোৱে তাৰ কাৰ্যত বৰ আমনি পালে আৰু সোঁডালেৰে শিয়ালটো মেৰিয়াই লৈ ওপৰলৈ মাৰি পঠিয়ালে বেচেৰা শিয়ালটো ডাঙৰ শব্দ কৰি মাটিত পৰিল এইদৰেই তাৰ মূৰ্খামীৰ বাবে সি নিজক শেষ কৰিলে ইয়াকে কয় সৰুৰ মুখত বৰ কথা নেপায় একো নোসোভা দেখুৱাবলৈ গ'লে বীৰত্ব হেৰাই নিজৰ অস্তিত্ব শিয়ালৰো সেই হ'ল